শরীরের প্রতি মোর উইকনেস আসলে নারীর প্রতি আর মা সবত গার্লফ্রেন্ড আসে তো এটা মো কিবা কিনা দশ মাস হৈছে মই হয়েছো মানে পাহিল পৃথিবী আর তারা দশ মাহৰ অভিজ্ঞতা পাইছো আর খুব খুব ভাল লাগিছে এই আদি ছ আমার আমাৰ দেউতাৰ কোনো কমিশনার চাহাবে তেওঁ অসমীয়া শিকাইছিল দেউতাই স্কুল মাষ্টৰ আছিল গতিকে অসমীয়া শিকাওঁতে নীলকান্ত তুমি তোমাৰ এটা কেঁচুৱা হৈছে এটা ল'ৰা হৈছে মোৰ এই পেৰাম্বুলেটাৰখন পুৰণি হৈ গৈছে আৰু মোৰ ল'ৰাটো ডাঙৰ হ'ল আৰু গতিকে তোমাকে উপহাৰ দিলোঁ তুমি এই নতুনকৈ হোৱা ল'ৰাটোক এই উদ্বী ভূপেন হাজৰিকাটোক ফুৰাবা অলপ তেনে ইহঁতে ছোৱালীকেইজনীয়ে কাম কৰি দিছিল মাক এটা যদি আই দিয়ে তাদের যদি চল্লিশ ডাল কাঠি থাকে তেতিয়াহলে চল্লিশ দিন কাপড় ধুই দিয়ে তেনেকে মানে খরচ চলাইছে আর কাপড় দু খরচ আর এওলক আহি এদিন ইমান মরম লাগিল সিহাতর যে লৈ গুছি গল মোক নিলে মই না জানো আর নিছে যে সেইটো মই এতিয়াহে এটি শুনেছ মো নো মোক যে নিছে হয় নয় তারপি আর মা ফিট হৈ গ'ল দেউতাই হেৰিতালৈ গ'ল কমিশ্যনাৰ চাবলৈ গ'ল চদিয়া ফ্ৰণ্টিয়াৰ ট্ৰেক্ট আছিল তেতিয়া চদিয়া ৰেলৱে নাছিল চদিয়া ফ্ৰণ্টিয়াৰ ট্ৰেক্ট আছিল সেই ফ্ৰণ্টিয়াৰ ট্ৰেক ট্ৰেকৰ পৰা ফ্ৰণ্টিয়াৰ ট্ৰেকৰ পৰা যেতিয়া মই কি কৈছিলোঁ অঁ মই নোহোৱা হ'লোঁ নোহোৱা হোৱাৰ পিছত কি হ'ল ইফালে আহি যাওক কেমেৰা কামটো মাৰ ওচৰত মাৰ মায়ে কান্দি দিলে কান্দি পেলাই ফিট হৈ গ'ল দেউতা ফিট হৈ গ'ল কি কৰিব এতিয়া তেতিয়া ক'লে যে তিনিচুকীয়ালৈ পঠিয়াব লাগিব পুলিচ আনিবলৈ চাৰিওফালে বিচাৰিব লাগিব নহয় ৰাতি বহিয়ানো হোৱা থোৱা নাই তাৰপিছত যিদিনা তিনিচুকীয়াৰ পৰা পঠাব লাগিব পুলিচে তাত হুলস্থুল লাগিল আৰু কি হ'ল বোলে মাষ্টৰ ল'ৰাটো হেৰাল মাষ্টৰ ল'ৰাটো কোনোবাই লৈ গ'ল তাৰপিছত বিচাৰি বিচাৰি গৈ পেলাই ওচৰৰে আদি গাঁও এখনত পালেগৈ মই খুব আনন্দত আছোঁ তাত ন দহমহীয়া খুব আনন্দত আছোঁ আৰু মায়ে সুধিছে যে ইটো বুকুর গাখির খার লড়া তো কেনকে দিন বসাই রাখিলি ইয়াক বোলে হি যান ট্রাইবেল কিমান মানুষ আছে না তাই সব গাখীর খাই দিছে তো গতি মোর উইকনেস